নমস্কাৰ মই অস্মিতা ভূঞা আৰু এই মুহূৰ্তত দিব লৈছো বিটিআৰ বাসীৰ বাবে এক ভাল খবৰ কাৰণ কুকুৰাজাৰৰ যি চৰকাৰী মহাবিদ্যালয় সেই মহাবিদ্যালয়সমূহক বিশ্ববিদ্যালয়লৈ উন্নতিকৰণৰ লক্ষ্যৰে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই হাতত লৈছে বিশেষ পদক্ষেপ আৰু যি বৈঠক সেই এখন বৈঠক অনুষ্ঠিত কৰিছে আৰু বৈঠকত উপস্থিত হৈছে কেইবাগৰাকীও ব্যক্তি আৰু এই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰিছে কোকৰাঝাৰৰ চৰকাৰী মহাবিদ্যালয়সমূহক বিশ্ববিদ্যালয়লৈ উন্নতি কৰাৰ আৰু লগতে বৈঠকত লোৱা হৈছে ইয়াৰোপৰি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত পিছে কিসমূহ সিদ্ধান্ত গ্ৰহণ কৰিছে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই এই মুহূৰ্তত জনাই গৈছোঁ সমূহ দৰ্শকক কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয় এখনক বিশ্ববিদ্যালয়লৈ উন্নতি কৰাৰ লক্ষ্য এই সন্দৰ্ভত কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয় শিক্ষক সন্থা আৰু শিক্ষা বিভাগ BTC বিষয়াসকলৰ সৈতে এক যুটীয়া বৈঠক অনুষ্ঠিত হয় উন্নতিকৰণ প্ৰক্ৰিয়া সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰে আৰু লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কৃতজ্ঞতা জ্ঞাপন কৰে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই আৰু লগতে উন্নতিকৰণ প্ৰক্ৰিয়াৰ দ্ৰুত ৰূপায়ণ নিশ্চিত কৰিবলৈ অনুৰোধ জনায় ৰাজ্যৰ মুখ্যমন্ত্ৰীক আমি জনাই গৈছোঁ সমূহ দৰ্শকক যে বিটিআৰ বাসীৰ বাবে পুনৰ আছে ভাল খবৰ পুনৰ ভাল ভাল আঁচনি পুনৰ ভাল ভাল পদক্ষেপৰ পিছত এতিয়া পুনৰ দেখা গৈছে কোকৰাঝাৰৰ যি চৰকাৰী মহাবিদ্যালয় তাৰে চৰকাৰী মহাবিদ্যালয়খনক বিশ্ববিদ্যালয়লৈ উন্নতি কৰাৰ লক্ষ্য হৈছে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো আৰু এই সন্দৰ্ভত এখন বৈঠক অনুষ্ঠিত কৰিছিল এক যুটীয়া বৈঠক হৈছিল যিখন বৈঠকত ভাগ লৈছিল কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয় শিক্ষক সন্থা শিক্ষা বিভাগ BTC বিষয়াসকল আৰু এই আটাইকেইজনৰ সৈতে এক যুটীয়া বৈঠক অনুষ্ঠিত হোৱাৰ পিছত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে আলোচনা কৰে কোকৰাঝাৰৰ যি মহাবিদ্যালয় সেইসমূহক বিশ্ববিদ্যালয় উন্নতি কৰাৰ লক্ষ্যৰে আৰু কেইবাটাও উন্নতিকৰণ প্ৰক্ৰিয়া সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে আৰু এই ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কৃতজ্ঞতা জ্ঞাপন কৰে প্ৰমোদ বড়োৱে আৰু লগতে উন্নতিকৰণ প্ৰক্ৰিয়াৰ দ্ৰুত ৰূপায়ণ নিশ্চিত কৰিবলৈ অনুৰোধ জনায় বিটিআৰ প্ৰধানগৰাকীয়ে আমি জনাই গৈছোঁ সমূহ দৰ্শকক এই মুহূৰ্তত এটা বিশেষ খবৰ যে কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ উন্নতি কৰাৰ লক্ষ্য বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ